আমার লগৰ এজনী চাওক কি হ'ল, দাঙি দাঙি লৈ গৈছে। এইফালে হ'ল আপোনাৰ বাংলাদেশ বৰ্ডাৰ এইফালে। গুড মৰ্ণিং, গুড মৰ্ণিং ফ্ৰম চেৰাপুঞ্জী। চ' কালি চেৰাপুঞ্জী চালোঁ ইয়াতে, আজি বহুত বৰষুণ পৰিছে। চ' আজি যাম মানে ডাউকি যাম ভাবিছোঁ শ্বিলং, চাওঁ কি হয়। বৰষুণটো যদি কমে ভালকৈ দেখুৱাব পাৰিম চাগে। চ' কালি চালোঁ ভালকৈ অলপ শ্বিলং ট্ৰিপ কিবা কিবি চালোঁ। চ' কাৰণ আজি দিনটো যদি বৰষুণ এৰে চ' ডাউকি যাব সোমাই আছে। এইটো আছিল কালি গাড়ীত বহিব লাগে আৰু এইটো ৰুমতে আছিলোঁ ৰাতি। এটা ৰাতিতে 4,000 টকা লৈছে, খোৱা বোৱা আছে এক্সট্ৰা। কি আৰু আমাৰ দিনে বেয়া আছিল নে কিহে, ইয়াত এডোখৰ জেগালৈ মানে দুদিন আহিলোঁ। এডোখৰ পৰা 7 ষ্টাৰ ফল দেখা যায়, বহুত বেছি ভাল লগা ৱাটাৰফলকেইটা। কিন্তু আমাৰ দিন বেয়া আছিলে, কুঁৱলীয়ে পৰি থাকিলে এইকেইদিন বৰষুণ। আৰু এইটো এটা চেৰাপুঞ্জীৰ ৰাস্তা হয়, ইয়াৰ তললৈ যিমান গৈ থাকিব মানে চ' এনেকুৱা ডাঙৰ ডাঙৰ ৱাটাৰফল পাই গৈ থাকিব। গোটেই ৰাস্তাটোৱে ৱাটাৰফলে ভৰ্তি হৈছে এইটো ৰাস্তাত। চ' বহুত বেছি ভাল লগা জেগা, ই বগা হৈ থকা এইখিনি গৈ আছোঁ আমি। বহুত ডাঙৰ এটা আছে ৱাটাৰফল, চ' চাই থাকক ভিডিঅ'টো। আৰু তাৰ পৰা মানে বাংলাদেশ বৰ্ডাৰো দেখা পায় অলপ চলপ। ত' চাই থাকক ভিডিঅ'। ফাইনেলি পাই গ'লোহি ডাউকি। চ' আমি এতিয়া গৈ আৰু ডাউকিতে থকা এটা ফুড বেচ, লতা বেচ বুলি কয় নেকি, চ' তাতে গৈছোঁ চাবলৈ কাৰণে। এই ৰাস্তাটো কেইজনে যাব লাগে ভিতৰৰ ভিতৰে। আৰু ইয়াৰে মানে গাঁওবোৰ বহুত বেছি চাফা হয়, এছিয়াৰ ভিতৰত ক্লিনেষ্ট ভিলেজ বুলি ৰেকৰ্ড আছে এইখিনিতে মানে। চ' দেখুৱাম সেইখিনিৰ পিছত অলপ পিছত। চ' ছাৰ হয় ইয়াৰ ঠাইবোৰ চাওক, কিমান এটা ডিচিপ্লিন, চাফা, একো এটা প্লাষ্টিক পৰি নাথাকে। আৰু আমাৰ আৰু মানে এইখিনিতে হ'ল চবফালে ৰাস্তা আছে চাৰিফালে। চ' আমি কোনফালে যাম কনফিউজ হৈ গ'লোঁ, চ' ৰখি যাম আমাৰ ভিন ধৰণৰ কাৰণে সিহঁতে চিনি পাব বুলি। চ' গাইজ পাই গ'লোঁ সি লতা বীচ, শ্বিলং লতা বীচ কৈ দেখা আছে আপোনালোকে। অৱস্থা বেয়া আৰু দেই, আমাৰ লগৰ এজনী চাওক কি হ'ল, দাঙি দাঙি লৈ গৈছে। তো ভাত খোৱা নাছিল যে ৰাতিপুৱা পৰা, সেয়াই মানে খানা নাখাকে আনা পাৰে গাই ধৰ্মী, খালি পেট নেহি আনে গা দালাং নাজানো আৰু দেই, যাব আৰু চাব পাৰোঁ নহয় কিবা কিবি। গাড়ী ওচৰ পাই লওঁ ইয়াক, মানে ৰেষ্ট দি লওঁ, তাৰপিছত আৰু তহঁত কি হ'ল বোলে কৈ দিয়াচোন।
50 টাকা টিকেট দি ক্লিন ভিলেজ ইন এশিয়া। সো এশিয়ার ভিতর মানে সাফা গাঁও এখন আর শিলংয়ের, আর এখন হোটেল খালো আমি 150 টাকা ভেজ থালি, ভাল বানাইছে আর গাঁওখন বহুত সাফা আছে। আসলে এখন বেম্বো বিচ আছে, মছলি পকড় রহি হে। আৰু গাইছ আমি পাই গলোহি ডাউকি, ইয়াত আমি নাও উঠিম, কোনোবা কোনোবা উঠি আছে। গাইছ আমি ইয়াত বোর্ডিং কৰিম, তো ডাউকি আৰু বাংলাদেশ বৰ্ডাৰ 3টা মানুহ 45 মিনিটত 1000 আৰু আধা ঘণ্টাত 800 টকা দিলেহে গোটেই আইলেণ্ডটো ঘূৰাব আৰু ইয়াত। ইহঁতি এখনত বহিছে আৰু আমি এখনত। বোর্ডিং কৰি মানে এইখিনি ৰাখিছোঁ অলপমান, আৰু ইয়াতে ৰখা আছে 5 মিনিট ৰখাব। ইয়াত বৰষুণে পইচা চাওঁ যাবগৈ লাগে, কিন্তু মোবাইলৰ চাৰ্জ নাইকিয়া হ'ল। এইফালে বাহৰ আছে, এইফালে হ'ল আপোনাৰ বাংলাদেশ বৰ্ডাৰ এইফালে, আৰু বহুত মানে বোৰ্ডিং কৰি আছে চাওক এইফালে। আমি 45 মিনিটৰ কাৰণে কৈছিলোঁ 1000 টকা লৈছে, চ' আধা ঘণ্টাৰ কাৰণে কৰিলে 800 টকাতে হৈ যাব আপোনালোকৰ। আৰু তাৰপৰা আমি গুচি আহিলোঁ, তাতে বেছি সময় নৰখায়, চ' 5 মিনিট ৰখাইছিলে। চ' এইটোৱে আছিল ভিডিঅ'টো আজি, ভাল লাগিলে লাইক এটা কৰি দিব, চেনেলটো ছাবস্ক্রাইব কৰা নাই যদি ছাবস্ক্রাইব কৰি ল'ব। বিগ থেংক ইউ ফৰ বিং হিয়াৰ।